বাঘৰ আক্ৰমণত নিহত শিশু গভীৰ নিদ্ৰাত বন বিভাগ কাণসাৰ নাই বাগিচা কৰ্তৃপক্ষৰ চৰম দায়িত্বহীনতাত ক্ষোভ স্থানীয় ৰাইজৰ নামৰূপ আৰক্ষী থানাৰ অন্তৰ্গত ফতিহপুৰ বাগানত পাঁচ নং লাইনৰ কাষত সোমবাৰে নিশা সংঘটিত হয় এক ভয়ংকৰ ঘটনা যি ঘটনা আমি আপোনালোকক অসম্পাদিত ৰূপত দেখুৱাব নোৱাৰো সন্ধিয়া ঘৰলৈ অহাৰ পৰত বাগিচাখনৰে শিৱাকেউত নামৰ এজন সাত বছৰীয়া শিশু বাঘৰ আক্ৰমণত নিহত হয় সন্ধিয়া বহু দেৰিলৈকে ঘৰলৈ উভতি নহাত পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰাত মৃত অৱস্থাত বাগানৰ মাজত উদ্ধাৰ হয় শিৱাকেউত ক'ত আছে আমি ভায়া বুলি কওঁ মানে ভায়া ক'ত আছে পিছত নাই নাই আহিছিলে নহয় মোৰ লগত আহিছিলে ক'লে মোতকৈ আগতে আহিছিলে ইয়াত আগতে পঠিয়াই দিলোঁ ক'লে বাঘতে বাঘটো এটা এটা টাৰ্লিং আছে পাঁচ নম্বৰ টাৰ্লিং টাৰ্লিঙত মানে এনেকুৱা কামুৰিলে মানে একদম ডিঙিটো এইটো নায়েই ডিঙিটো শেষে পালে মানে অঁ মই মানে আগতে চাবলৈ গৈছিলোঁ এনেকুৱা মানে হেৰিটো এই চাহ গছটো এনেকুৱা হিলাই মানে জোকাই মানে একদম ভিতৰত সোমাই গ'ল স্থানীয় ৰাইজে জনোৱা অনুসৰি এই স্থানত কেইবামাহ ধৰি দিন দুপৰতে ৰাইজৰ পশুধন মাৰি আতংকৰ সৃষ্টি কৰি আছে বাঘে বাৰম্বাৰ খবৰ দিয়াৰ পাছতো বন বিভাগ তথা বাগিচা কৰ্তৃপক্ষই লোৱা নাই কোনো ধৰণৰ ব্যৱস্থা এতিয়া চৰম সংকটত পৰিছে বাগিচাৰ কৰ্মীসকলৰ জীৱন আনহাতে বন বিভাগৰ চৰম দায়িত্বহীনতা উদগাই দি স্থানীয় ৰাইজৰ চৰকাৰলৈ আহ্বান আমি চৰকাৰক এই অনুৰোধ জনাইছো যাতে এই যি আক্ৰমণ হ'ল আৰু আমাৰ যি বাগানৰ কৰ্মচাৰীৰ পৰা আদি কৰি সকলোৱে যাতে তেওঁলোকে উচিত ব্যৱস্থা কৰে আৰু বন বিষয়াক যি হেৰি কৰিব লাগে যাতে বাঘোপা যি যেনেকৈ আছে তেওঁলোকক ধৰিব লাগে সেই অনুৰোধ জনাইছোঁ আৰু তেওঁলোকৰ যাতে উচিত ব্যৱস্থা হয় আৰু যি ক্ষতিপূৰণ দিব লাগে সেয়া তেওঁলোকক দিব হেৰি বহন কৰিব লাগে কিন্তু এতিয়া প্ৰশ্ন হয় ৰাজ্যত এটা ব্যাগুম বন বিভাগ থকাৰ পাছতো কিয় শংকাৰ মাজেৰে দিন কটাব লগা হৈছে এইসকল ৰাইজে অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক